Hi students, welcome to DA's economics channel, and today we are going to discuss important MCQs. ত আজি আমি মাইক্ৰ' ইকনমিক্সৰ কিছু ইম্পৰ্টেণ্ট ফিফ্ট ইম্পৰ্টেণ্ট এম চিকুছ ডিছকচ কৰিব তা প্ৰিভিয় ক্লাছেছ্ৰ আমি কমপ্লিট কৰি দেছু মাইক্ৰ' ইকনমিক্সৰ থিঅৰী ক্লাছেছ যা চিলাবছ অনুসাৰে কমপ্লিট হৈ যায় আজি আমি কিছু এম চিকিউ মাইক্ৰ' ইকনমিক্সৰ দেখা তো চেনেলটো য' মানে ফাৰ্ষ্ট টাইম ভিজিট কৰোঁ সবসক্ৰাইব কৰি দিয়া আৰু যদি প্ৰিভিয় ক্লাছেছৰ ভিডিঅছ দেখি নাহানেলাইকি দেখি পাৰিব প্লেলিষ্ট দেখি পাৰিব तो आज आम स्टार्ट एम सिक्यू सीरीज तो चलतु आज रम सिक्यू फिफ्टी एम सिक्यू स्टार्ट तो जो एम सिक्यू सीरीजा रहा आईकेआर आर गोटे गाइड रोच आईकेआर आर गाइड एस पीजीटी पिजिटी तो पिजिटी इकोनोमिक्स ত এইাৰো ডিছক কৰিব এছ এছ বি এগজাম টাইমৰে সেইটো ডিছক হৈছিল এইটাই আছে আমি ডিটেল ডিছক কৰিব কাই থিঅৰী উইথ এম চিকু ৰ তেলে আমি জাতিপাৰা কণ কণ কচিন ক'ৰ টাইপৰ ৰোঁ চলু ডিছকচ কৰিব তাৰ পেপৰ ওৱান ইউনিট ৱান মাইক্ৰ' ইকনমিক্সৰ মল্টিপুল চইচ কোৱশ্চন ত ফাষ্ট গোটেই গোটেই ডিটেলৰে ডিছকচ কৰিব চল্ট কিনি ক' না ইফ হে ফিউ ফাৰ্মছ ডমিন এণ্ড ইণ্ডষ্ট্ৰি দ মাৰ্কেট ইজ নন এজ মনোপলিষ্টিক কম্পিটন ডু অপলি অলগপল নন অফ দিছিছে ক' ফিউ ফাৰ্ম আমি মাৰ্কেট চেপ্টৰ ডিটেলছৰে পঢ়িছিলোঁ ত্যু ফাৰ্ম অঁ মানে সেইটোৱে ক'ৰ টাইপৰ মাৰ্কেট ৰহিবা অলিগাপল্লী যদি লাৰ্জ নম্বৰ অফ মানে বায়ৰ্চ এণ্ড চেলৰ্ছ ৰে মনোপ্লিষ্টিক আপলি মানে দুইজনৰলৰ ৰহিলে ডুপলি আ ফিউ ৰহিলে অলিগল্লী ত এই অলিগলী মাৰ্কেট ৰু মানে ফাৰ্ম ক'ম কৰিব ডমিন ইণ্ডষ্ট্ৰি দ মাৰ্কেট ইজ নন এজ অলিকা প্লি মাৰ্কেট ফিউ তাৰপৰা নেক্সট কোচ্চন কু যা ত ইন গেম থিঅৰী আকচু গেম থিঅৰী চিলাবস্তে ডাইৰেক্টলি নাই বট দেখি কোৱশ্চন অঁ গেম থিঅৰী ক'ম হু নাইক্ৰ' ৰে গোটেই মেজৰ পাৰ্ট না ফাৰ্ম আৰম টু এক ইপেণ্ডেণ্টলি ইণ্ডিপেণ্ডেণ্টলি তাৰমানে এক কৰোঁ তাপরে ফার্মস আর্ এজিম টু কোঅপরেট উইথ অদর না ফার্মস কনসিডর দ্য একশন অফ অদর্স বিফোর ডিসাইড হাট টু ডু তাই আমি মোস্ট এপ্রোপার আনসার কলে সেটা সি হয়ে যাব গেম থিওরী কেন হুয়ে ফার্মস মানে কনসিডর করতে দ্যাকসন অফ অদর্স বিফোর ডিসাইডিং হাট টু ডু মানে সেমানে নিজে যে কামটা করা পূর্ব কন করতে না অদর ফার্মস কন করছে তাকে দেখি সেসাইড করতে তাঁকর একশন নিয় তো এটা আমার যে অলিগাপ্লি মার্কেটরে এই কনসেপ্টটা রেছে যে সে ফউ সেলর্স রে না ফার্ম সে দেখবে অদর ফার্ম কম ডিসাইড করছে মানে প্রাইস রে কিংবা ক্য়াটিটি চেঞ্জ করছে কমিটি স্ট্রাটেজি আপ্লা করছে সেই অনুসারে সে যা করে আউ যি যি ফাৰ্ম থিয়ে সেই অনুসাৰে ডিচন নেব সি ক' কৰিবাৰ্ম কনচিডৰ দ এ আকচন অফ অদৰ্ছ বিফৰ ডিচাইডিং হোৱাট টু ডু ত নিজে কিছু কৰিব পূৰ্ব অন্য়ানে কণ কৰো এইটাৰ ৰহিব তাৰপৰা থাৰ্ড নম্বৰ কিবা ইন দ কিংড ডিমাণ্ড কৰ্ভ থিঅৰি ইট ইজ এজুম দ কিংড ডিমাণ্ড কৰ্ভ থিঅৰীৰে কণ এজুম কৰা যায় তপশন অনুসারে দেখা ফার্স্ট এন ইনক্রিজ প্রাইস বাই ফার্ম ইজ নট ফলোড বাই অদর্স আনক্রিজ ইন প্রাইস বাই ফার্ম ইজ বাই অদর ডিক্রিজ প্রাইস বাই দ্য ফার্ম ইজ ফলোড বাই অদর্স তো গোটে গোটে দেখা ফার্স্ট অপশন রে দেখছি এন ইনক্রিজ ইন প্রাইস বাই ফার্ম ইজ নট ফলোড বাই অদর্স ত এইটাই ৰট অপশন হৈ যাব যে গোটেই ইনক্ৰিজ কলে প্ৰাইছ যদি জনে ইনক্ৰিজ কৰিব অদৰ ফাৰ্ম তাক ফল' কৰিব যদি প্ৰাইছ ডিক্ৰিজ কৰিবলৈ অদৰ ফাৰ্ম মানে ফল' কৰিব যদি জনে প্ৰাই কণ কৰিব কম কৰি দ অদৰ ফাৰ্মি বাধ্যভাবে প্ৰাইছ কু কম কৰিব কাই এঠি যদি জনে প্ৰাই কম কৰোঁ অদৰ মানে প্ৰাইছ কনষ্টেণ্ট ৰখুচ্ন ত'লে তাৰ চেলিং ডাউন হৈ যাব যদি ধৰক ইয়াৰ বি টেন ৰূপিজ ইয়াৰ বি টেন ৰূপিজে মানে ক' গুড ইয়ে যদি প্ৰাইছ কম কৰি এইট ৰূপিজ কৰি দব এম ৰখিব মানে টেন ৰখিব লোক মানে ই

জনে যদি প্ৰাইছ ইনক্ৰিজ কৰোঁ অদৰ মানে প্ৰাইছ ইনক্ৰিজ এইবাৰ আৱশ্যকতা নাই কাংকি সেই দহটকাৰ জে যদি বাৰটাৰে চেং কৰাইছা দছ থট'মেটিকা বায়ৰ্ছ মানে সেনে চিফ্ট হৈকি এই জাগা কোনো পলাই আচিব তি জে প্ৰাইছ ইনক্ৰিজ কলে অফল' কৰিব নাই বাট জনে প্ৰাই ডিক্ৰিজ কলে অফল' কৰিব এই ব এ বি ৰাইট অপচন ৰোঁ আি বি ৰাইট অপচন হ'ব যোনকি মানে অপচনৰে নাই মানে বথ দবা কথা এই অপশনৰে ক' হ'ব ন বথ কণ হৈ যাব এ এণ্ড চি তি বথ এ এণ্ড চি হৈ যাইট অপশন মানে এ আণ্ড চি দুইট যাক এই কৰেক্ট অঁ কিং ডিমাণ্ড কৰে প্ৰাইছ ৰাইজ কলে অন্ন মানে ফল' কৰিবিক্ৰিজ কলে অফল' কৰিব এ এণ্ড চি বথ ৰাইট অপশন হৈ যাব তাপেৰে ফৰ নম্বৰ কোৱশ্চিন কচিব ফৰ নম্বৰ কোৱশ্চন কৈছে হু হেজ গিভেন এ মডেল টু এসপ্লেন প্ৰাইচ ৰিজিডিটি অণ্ডৰ অলিগাপল্লী ত প্ৰাইছ ৰিজিডিটি অণ্ডৰ অলিগাপল্লী এইটাই কি কালিকি স্বিগী পমল না নন ত ফৰ নম্বৰৰ ৰাইট অপশন হৈ যাব স্বিগিজ কিং ডিমাণ্ড কৰ্ তই পল্ল স্বিগিজ যদিও তো স্বিগিজৰ মডেল থাকে প্ৰাইছ ৰিজিডিটি অণ্ডৰ অলিগাপল্লি মাৰ্কেট যোন কিং ডিমাণ্ড কৰ্ভৰ কনচেপ্ট तापर नेक्स्ट हो फिफ्थ नंबर स्टेकलबर्ग হেজ ডিছক্স দা বিহেভিয়ৰ অফ টু চেলৰ্ছ ই ডুপলি মাৰ্কেট এজুমিং বথ হেজ লিডৰ বথ হেজ ফল'ৰ্ছ ৱান ইজ লিডৰ এণ্ড অদৰ ফল নন অফিছ আমাৰ মাৰ্কেট চেপ্টৰ থাক স্পেচিফিকা মানে ডুপলি মাৰ্কেট মেনচন নাছিল চিলাবচৰে বট মাৰ্কেট চেপ্টৰ যিহেতু অতি ত' আমি এইচক কৰি দবা ষ্টাৰক মডেলি ক' কৰিলে যে দুইটা চেলৰ কেমি হ'ব ফিফ নম্বৰৰ এনচৰ ৰাইট অপশন হৈ যাব যে ৱান জনে লিডৰ আৰু অন্য়ানে ক' হব ফল'ৰ্ছ ৰ মানে জনে মানে মে রহব লিডর রহব তা অদর ফার্মস মানে কোণ করবে না ফলো করবে তি ওয়ান এজ লিডর এন্ড অদর্স এজ ফলোার্স তো স্টকিলবর মডেল লাপরে সিক্স নম্বর হোচি প্যারামিটর অফ একশন অফ সেলার্স ইন বটেন মডেল তো বটেন মডেল প্যারামিটর অফ একশন অফ সেলর্স কোণ প্যারামিটরটা প্রাইস আউটপুট কষ্ট না নন বটেন মডেল ইয়ে মানে ডোপলী মাৰ্কেটৰ কনচেপ্ট আছু তাৰি পাৰিটৰ থাকে মনে ৰখিব বটন মডেল পাৰামিটৰ থাকে প্ৰাইছ প্ৰাইছকু নেকি মানে তৰ এচনটা ৰোহা চেলৰ্ছ মানৰ প্ৰাইছোঁ ৰটেন মডেল তাৰপৰা নেক্সট ছিক্স নম্বৰ গ'ল সেভেন নম্বর আসা হু ডিসকস ফাস্ট এবউট ডোপল্লি মডেল তো ডোপল্লি মডেল প্রথমে কি ডিসকস করে কর্নট সুইগিজ বমল না নট তো সেভেন নম্বর রাইট অপশন হয়ে যাব কর্ণট কর্ণ মডেলটা প্রথমে ডোপল্লি মডেল আসছিল তো কর্ণ প্রথমে ডোপল্লি ডিসক করে তাপরে এইট নম্বর কোশ্চিন্তু আসা প্যারামিটর অফ আকশন অফ দ্যালস ইন মডেল তো কর্ণ মডেল প্যারামিটর কন সেটি আমি পড়িলে বটে মডেলর পিটর লা প্রাইস কর্নট মডেলের প্যারামিটর কোণ রাইস আউটপুট কষ্ট তই হিচাপ আউটপুট মনে ৰখিব কৰ্ণটৰ আউটপুট মানে বটনৰে কণ ৰ প্ৰাইছ আউ কৰ্ণটৰ আউটপুট ত বিপিঅ বটেনৰ প্ৰাইছ কৰ্ণটৰ পাৰামিটৰ ৰ নেক্সট নাইন নম্বৰ ইফ দিমান কৰব ইজ কিংড ৱাট ৱিল বি দেপ অফ এম আৰ যদি ডিমাণ্ড কৰং ৰোহে তাহলে এমআর কার্ভ কেমতি হব তো এটি যদি এই যে ডিমান্ড কার্ভটা মানে কিংড রইব তাহলে এমআর কার্ভটা কেমতি হব তো এমআর কার্ভটা সেই জাগারে আমরা কোন হয়ে দেখিবা চলন্তু ইয়ার সেফটা এট দেখো ডিমান্ড কার্ভটা এই জাগারে কোন আছে কিংড আছে ব্যান্ড আছে তো সেই জাগারে আমরা এমআর কার্ভটা কোন আছে দেখো ফার্স্ট কণ্টিনু হৈ এই জাগে এই যি ডৰ ডৰ জাগে ডিছকণ্ট ডিছকণ্টিন পুনি আছে এপটোক আছিল সেই জাগে এম চি কৰ্ভটা এম চি ৱান এম চি টু এম চি থ্ৰী এমি এম চি মানে মাৰ্জিনাল কষ্ট কৰ্ভ গ'লে তই যি যোন গ্ৰীন এৰিয়া তি কণ ৰ এই যি মিডিল এৰিয়েৰে সেইটোৱে ডিছকণ্টিউ ৰভট কিংড হ'লে এম আৰ কৰ্ভ মাৰ্জিনাল ৰেভেনু কৰ্ভট মিডিল টাইমৰে মাজে টাইমৰে ক' হৈ যায় ডিছকণ্টিনু হৈ যায় হ'ব ৰাইট অপশন ডিছকণ্টিউ ত' ইফ দ ডিমণ্ড কৰ্ভ ইজ কিংড হোৱাট ৱিল বি দেপ অফ এম আৰ কৰ্ভ এম আৰ কভটা কিংড ৰ ডিছকণ্টিনউ নাউন ৱাৰ্ড ন কণ হ'ব তাৰিখ এম আৰ কভটা কণ হ'ব ডিছকণ্টিনউজ ৰহিব মানে এম আৰ কভা তভা যদি সেই কিংড হৈকি ৰহিব তাৰপৰা নেক্সট টেন নম্বৰ কোৱশ্চন হোৱাট হুইজ মাৰ্কেট এম আৰ কৰ্ভ ইজ ডিছকণ্টছ ত ক' মাৰ্কেটে এম আৰ কৰ্ভটা ডিছকণ্টছ হৈ থাকে মনপলিষ্টিক পৰফেক্ট কম্পিটিছন অলিগপলী না নন অবিছ তই ক' টাইপ্ৰ কিং ডিমাণ্ড কৰ্ভা কেকেট্ৰ দেখা আহি সেইটোৱে দেখা যায় আমাৰ অলিগপলী মাৰ্কেট ৰে ফিউ চেলৰ্ছ মাৰ্কেটে তাৰি মানে ডিমাণ্ড কৰ্ট বা প্ৰাইছ কৰ্ভট ডিটৰমাইন হৈ পাৰে নাই ঠিকৰে সেইপাই কিছু জাগেৰে ফ্লাটৰ ৰহে কিছু জাগে ষ্টিপৰ ৰোহে তো এই অলিগপলী মাৰ্কেটে হৈ থাকে তাৰপৰা নেক্সট ইলেভেন নম্বৰ কোৱেশক আচিব দৰ্ট ৰন ইজ এ টাইম পিৰিয়ড ইউজ কণ ৰে আমি পঢ়িছিলে টাইম পিৰিয়ড্ৰে চৰ্ট ৰন আং ৰন চৰ্ট ৰনৰে অল দা ৰিছোৰ্চেছ আ ফিক্সড দা লেবল অফ আউটপুট ইজ ফিক্সড ন সম ৰিচৰ্চেছ আ ফিক্সড এণ্ড অদৰ আ ভেৰিয়েবল ত মনে ৰখিব চৰ্ট ৰন্ৰে দিটা যাক ৰ ফিক্স ফেক্টৰ বি ৰহায়ে আৰু ভেৰিয়েবল ফেক্টৰ দুইটা যাক ৰ চৰ্ট ৰনৰে মানে গোটেই ফিক্স ফেক্টৰ প্লছ ভেৰিয়েবল ফেক্টৰ ৰং ৰন্ৰে ক' হে না অল ফৰ আৰ ক' হৈ যাব অল আ ভেৰিয়েব ফেক্টৰ তই মনে ৰখিব দৈটা ভিতৰত ডিফৰেঞ্চ তাৰপৰা নেক্সট টুৱেলভ নম্বৰ কোৱশ্চনক আচিবা হুইচ অফ দা ফলিং ইজ এ ভেৰিয়েবল কষ্ট ইয়া ভিতৰত ভেৰিয়ানে চেঞ্জ হুই আউটপুট সৈতে সেইটাই চেঞ্জ হ'ব ইণ্টাৰেষ্ট পেমেণ্ট ৰ মেটেৰিয়েল কষ্ট প্ৰপৰ্টি টেক্স নন অফিছ তাৰি টুৱেলভ মেম্বৰৰ ৰট অপচন ক'ন হ'ব দেখ ইণ্টাৰেষ্ট পেমেণ্টটো আমাক যেতিকি মানে ধৰক লেণ্ড নেছে তা বদলৰে আমাক কণ যি ৰেণ্ট দাবী পঢ়ুছে কি আমি বেংক লোন আনিছোঁ তা বদলৰে ইণ্টৰেষ্ট দবা তো সেইগুকত যা আনিকি দবা তো সেইটো ফিক্স ৰে ফিক্স ৰ প্ৰপৰ্টী যা আমে মানে ৰেণ্টে নিব তাক যি টেক্স দা সি বি ফিক্স ৰ কিন্তু ৰ মেটেৰিয়েল টাই আমাৰ আউটপুট সৈতে তাৰ কষ্ট বঢ়িব কিন্তু কমিব আউটপুট বঢ়াব ৰ মেটেৰিয়েল অধিক কিনিবাৰা ৰ মেটেৰিয়েলৰ কষ্ট বঢ়িব যদি আউটপুট কম কৰিবাৰ অলপ প্ৰডকশন কম কৰিবাৰ অ মেটেৰিয় কম কিনিবা তাৰ কষ্টটাই কম পাৰিব এই ভেৰিয়েবল কষ্টটে ত'লে কিছু সেইটাই হৈ যাব ৰ মেটেৰিয়েলৰ কষ্ট এইটা ভেৰিয়েবল কষ্ট ৰহিব তাৰপৰা নেক্সট হ'ব থাৰ্টি কোৱশ্চনক আছা হুইচ অফ দ ফলইং চৰ্ট ৰন কষ্ট কৰ ডিক্লাইছ কণ্টিনুচলি ত'টা চৰ্ট ৰনৰে ডিক্লাইছ হু ক' কষ্ট সৰ্ট ৰনৰে ডিক্লাই হুৰে এভৰেজ ট'টাল কষ্ট মাৰ্জিনাল কষ্ট এভৰেজ ফিক্স কষ্ট না নন অফ দিছাৰ্টিন নম্বৰৰ ৰাইট অপশন ক'ৰ হৈ যাব নিক্লাইন হুই ক'ৰ এভৰেজ ট'টাল কষ্ট তোটাল কষ্ট এমি হৈৰক যায় মাৰ্জিনাল কষ্ট তু এমি উপৰক ৰাইজ কৰে মানে এমি হৈ কিন্তু এভৰেজ ফিক্স কষ্ট এভৰেজ ফিক্স কষ্ট আমাৰ চেপটা কণ হু ৰেক্টাংলাৰ হাইপাৰে বোলে এমি এ এফ চি আমি সবু কষ্ট ডিটেইল পঢ়ি থাকে তাৰিখ এভৰেজ ফিক্স কষ্ট ক'ম হু নে কণ্টিনি ডিক্লাই কয় এইটাই কমি কমি আছে এভৰেজ ফিক্স কষ্টি ৰাইট অপচনটাই ক' হৈ যাব চি হৈ যাব ৰাইট অপশন তাৰপৰা নেক্সট ফৰ্টিন নম্বৰ কোৱশ্চিন দেখিবা হুইজ কষ্ট কৰ্ভ ইজ নন ইজ ৰেক্টাংগুলাৰ হাইপৰবুলা তষ্ট মই ক'লি যে ক'ৰ কৰ্ভটা ৰেক্টাংগুলাৰ হাইপৰবুলা হ'ব এভৰেজ ট'টাল কষ্ট নাৰ্জিনাল কষ্ট না এভৰেজ ফিক্স কষ্ট তাইট অপশন হৈ যাব এভৰেজ ফিক্স কষ্ট কাই আমাৰ মনে ৰখিব ডিমণ্ড কৰ্ভি সেইভাৱে ৰেক্টাংগুলাৰ হাইপৰবুল আহি থাকে আউ আমাৰ এভৰেজ ফিক্স কষ্ট তই সেই ভাল ৰেক্টাংগুলাৰ হাইপৰবুল মানে এই টাইপৰ চেপ্টাক কোৱা যায় ৰেক্টাংলাৰ হাইপৰবুলা ডাউনৱৰ্ডছ তাপরে নেক্সট হচ্ছে ফিফটিন নভর ইন কব ডগ্লাস প্রডকশন ফঙ্ক ইলাটি অফ ফ্যাক্টর সফটিজুসন ইজ ইকো টু কেতো ওয়ান জিরো গ্রেটর দেওয়ান তো কব ডগ্লাস প্রডকশন ফঙ্কন অাইক্রো ইকোনোমিক্সে যে কব অ্যান্ড ডগ্লাশিকি দিয়ে তা ইকয়েসনটা কোণ লা ক্যু ইজ টু এএল আলফা ইণ্টু কে টু দ্বি পাৰ বিটা তাৰি আলফা প্লছ বিটাৰ ভেলুটাৰ ওৱান ৰে ইউনিটি ৰহে তো এই ইলাষ্টিচিটি অফ ফেক্টৰ সফষ্টচনটা তাৰ ভেলুটাৰ কেতে ৰহিব ৱান ৰব অঁ তা পূৰা ডিটেইল তাৰ যি ক' ইেচনটা অঁ যোন ক'ৰ থাকে এম আৰ টি এছ এম আৰ এছ এল কে ইজিকল টু আমাৰ ক'ৰ ৰ ক'ল ডেল কে বাই ডেল এল ইজিকালু সেইটা এম পি এল বাই এম পি কে তই টেপ্ৰ ইকুৱেচনটাই থাকে তই চল্ভ কলে তাৰ এন্সৰটা কে আছে এন্সৰটা আজায় ৱান তাৰিখ ৰাইট অপশনটা ক'ৰ হৈ যাব ৱান হৈ যাব ৰাইট অপচন তাৰিখ মেথমেটিকা নাই বাট মনে ৰখি থওঁ ইকুৱেচনটা আও কি ইজ টু এ এল আলফা কে বিট আও এম আৰ এছ এল কে যি তাৰ কব্লক প্ৰডকচন ফংচনৰে মাৰ্জিনা ৰেট অফ টেকনিকাল সব্টিউচন ফৰ লেবাৰ এণ্ড কেপিটাল ইজু ডেল কে বাই ডেল এল যোন আমাৰ এম পি এল বাই এম পি কে তি তাৰ ভেলুটাই কেতিয়া আছে ৱান আছে ত ৰাইট অপশন ৱান হৈ যাব নেক্সট ছিক্সটি নম্বৰ কোৱশ্চন কু যা ছিক্সটিন নম্বৰ কোৱশ্চন হ'ব ইফ অল ইনপুটছ আ ইনক্ৰিজ ইন দপ'চন দেন ইট ইজ এ কেছ অফ যদি সবু ইনপুটছক আমি চেম প্ৰপ'চনলৈ ইনক্ৰিজ কৰবা ত'লে তাক আমি ক' কয় ল অফ ভেৰিয়েবল প্ৰপ'চন ল অফ ৰিটৰ্ণছ টু স্কেল ল অফ ডিমাণ্ড নন অফ দিছ তিক্সটি নম্বৰৰ ৰাইট অপশন ক'ৰ হৈ যাব ল' অফ ভেৰিয়েবল প্ৰপ'চন আমি পঢ়িছিলে ক' হু না মানে চেঞ্জ হ'ব ল' অফ ভেৰিয়েবল প্ৰপ'চন কিছু ফেক্টৰ কু ফিক্স ৰখিব আ কিছু ভেৰিয়েবুল ৰখিকি চেঞ্জ কৰইলে আউটপুট্ৰে কেতিয়া চেঞ্জ আছুছে সেইটা হ'ব কিন্তু এইটাৰে তাৰিছে কণ অল ইনপুটছ আ ইনক্ৰিজ ইন দপ'জন ত চেম প্ৰপ'চন ইনক্ৰিজ কৰাৰটাকো ক'ৰ হৈ যাব সেইটোৱে হু লফ ৰিটৰ্ণ টু স্কেল আমি পঢ়িছিলে দুইটা ভিতৰত ডিফৰেন্স ডিটেইল পঢ়িছিলে লভ ভেৰিয়েবুল প্ৰপ'চনটা চৰ্ট ৰনৰে হুই আৰু আমাৰ লং ৰন্ৰে হৈ লং ৰন্ৰে আমাৰ লভ ৰিট টু স্কেল লভ ইং ৰিটৰ্ন আছে লভ ইনক্ৰিজিং ৰিটৰ্ণ টু স্কেল তাৰপৰা ক' কনষ্টাণ্ট ৰিটৰ্ণ টু স্কেল আও হ'ল ডিক্ৰিজিং ৰিটৰ্ণ টু স্কেল এই টাইপৰ তিনিটা কণ্ডিছন তিটৰ্ণ টু স্কেল আমি চেম প্ৰপ'চন ইনপুটকু মানে বঢ়াইলে আউটপুট্ৰে কোন চেঞ্জেছ আছুচা আমি ল অফ ৰিটৰ্ণ টু স্কেল পঢ়িছিলোঁ অল ইনপুট ছিজ ইন চেম প্ৰফ'চন সেই অনুসাৰে আউটপুটৰে কেতিয়া চেঞ্জ আচিবা ৰাইট অপশন বি হৈ যাব তাৰপৰা চেভেণ্টি নম্বৰ কোৱশ্চন কোন আচাৰ ল' অফ ভেৰিয়েবল প্ৰফচন কমচ আণ্ডাৰ চৰ্ট ৰন প্ৰডকচন ফংচন লং ৰন্ নে বথ এণ্ড বি ত পূৰ্ব কৈকি আছিলি ল অফ ভেৰিয়েবল প্ৰপ'চনটা আমাৰ ক'ৰ আছে নে সেইটা চৰ্ট ৰন প্ৰডকচন ফংচন অণ্ডৰৰে আছিলে আৰু লজ অফ ৰিটৰ্ণ টু স্কেলটাই আছিলে লং ৰন্ৰে তাৰিট অপশন এ হৈ যাব তাৰপৰা এইটিন নম্বৰ কোৱশ্চন কচিবা টাইম এলোকেচন মডেল ডেভলপ পাই কৰ্ণট গেক বমল নন তাৰি কৰ্ণট মডেল তোপি বমল কৰ কৰ্ণৰ তোপলী ঠাই আও এই যি বমলবি মডেল আমি পঢ়ি থাকে যি চেলছ ৰেভেন্যু মেক্সিমাইজেচন ত চেলছকু কেতি মেক্সিমাইজ কৰা মডেল থাকো এই টাইম আলোকেশ্যন মডেলটাট অপশন কিযিব গেৰী বেকৰ্ডিছিলে টাইম আলোকেশ্যন মডেল অপচন বি তাৰপৰা নেক্সট হ'ব নাইণ্টি নম্বৰ কোৱশ্চন হুইচ অফ দ ফলইং ইজ ন'ন এজ দা লং ৰন এভৰেজ কষ্ট কৰ্ভ লৰ্ণিং কৰ্ভ এনভলপ কৰ্ভ ইকুৱা প্ৰডাক্ট কৰভ না নন অফ দিছ ত আমাৰ নাইণ্টিন নম্বৰৰ ৰাইট অপশন ক'ৰ হৈ যাব যি পচাৰিছে ক'ম লং ৰন এভৰেজ কষ্ট কৰি এল এ চি চেপটাই ক'ম হৈ থাকে আমি সব কৰ পঢ়িছে মানে এছ এছ চি এল এচ চি তি চৰ্ট ৰন এভৰেজ কষ্ট কৰ্টাই ইউ চেপ হৈ থাকে এছ এ চি আং ৰ এভৰেজ কষ্ট কৰ্ভা এমি ফ্লাটৰ হৈকি ৰ এটা এল এ চি তবু এছ এ চি মিছিকি ক'ৰ হৈ থাকে এল এছ চি হৈ থাকে তই এল এচ চিটা এমি ফ্লাটৰ ৰহিব বাট সেই ইউ চেপ্ৰ ৰবিব আমি ক' কওঁ নে এনভেলপ কৰ বুলি ক' এনভেলপ কাহি নে যি পষ্ট কাৰ্ডৰ এনভেলপ দেখি থাইপ্ৰ তাৰ যা এই টাইপৰ হু না ত এই টাইপৰ থাকে এনভেলপৰ যি খামামৰ তাৰ কভৰ এই অঠা দেকি চিপ্কাায়ে যি তাৰ কভৰটা তই টাইপৰ এল এছ চি ৰ কৰ্ভটা হুপিং তাক এনভেলপ কৰ্ভ বুলি কোৱা যায় এল এছ চি ৰ টুৱেণ্টি নম্বৰ কোৱশ্চনক আচিব ইফ দ কোৱাণ্টিটি অফ এ গুড ডিমাণ্ডেড বাই এ কনজপচন কনজুমৰ ইনক্ৰিজেছ ইপন্স টু এণ্ড ইনক্ৰিজ ইন পৰচেজেছ বাই অদৰ কনজুমৰ্ দিছ ইজ নন এজ পজিট নেটৱৰ্ক এসটৰ্না নেগেট নেটৱৰ্ক এসটৰ্না নিউট্ৰা নেটৱৰ্ক এসটৰ্না নন অফ দিছ মানে সেই কৈছে যে ইফ দ কোৱাণ্টিটি অফ এ গুড ডিমাণ্ডেড বাই এ কনজুমৰ ইনক্ৰিজেছ ইপন্স টু এন ইনক্ৰিজ ইন পৰচেজেছ বাই অদৰ কনজুমৰ্ছ দিছ ইজ নন ইজ মানে জানে অদৰ মানে আমি কয় ধৰ মে মই দেখিবি অন্য়ৰ ন মানে গোটেই জিনিছা কিলে সেই অনুসাৰে মই মোৰ ডিমাণ্ডা কু ইনক্ৰিজ কৰি মানে মই অধিক কি কাংকি ন অদৰ জনে জিনিটাক ডিমাণ্ড কৰিচেজ কৰিছে তদৰ জনে পৰচেজ কলে মই যদি সেই জিনিছক পৰচেজ কৰু ত' সেইটা ক'ৰ টাইপৰ এসটৰ্না ৰব মানে জনে কি তা দ্বাৰা অন্য়ে বি প্ৰভাৱিত হৈ কিন্তু যেমি আমাৰ ডেমনষ্ট্ৰেচন ইফেক্টৰে তই ক' টাইপ্ৰ এক্সেৰ্না ৰব সেইটা আমাৰ ক' হৈ যাব ইয়াৰ দ্বাৰা ক'ৰ হ'ব চেল্টা বঢ়িছে না ইফা ক্ৱণ্টিটিট এ গুড ডিমণ্ডেড বাই দ কনজ্যুমৰ ইনক্ৰিজেছ ইপন অফ এন ইনক্ৰিজ ইন পৰচেজেছ বাই অদৰ কনজুমৰ্ছ অলোক কি মানে মই কি কি যেতিকি লোক কি তাক দেখিকি অল মানে বহুত জান কিন্তু তা দ্বাৰা কণ হ'ব চেলং অধিক বঢ়িব তা কেপ্ৰ এক্সটাৰনা ক্ৰিয়েট কৰিব পজিট নেটৱৰ্ক এক্সটৰ্না মানে অধিক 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 চেল বঢ়িব মানে যোন গোটেই ট্ৰেণ্ডে চালি থাকে না মানে মাৰ্কেট যোন প্ৰডক্ট নোহোৱা আচিব লোক মানে সেই জিনিছো অধিক অধিক কিন্তু অন্য়ে কি আমি সেই টাইপৰ জিছ কি গোটেই পজিট নেটৱৰ্ক এসটেৰ্না ক্ৰিয়েট কৰ এই ৰাইট অপশন পজিট আৰু নেগেট্ৰ ক' হ'ব মানে ডিক্ৰিজ কৰ মানে জে কি সেই জিনি কি ক্ৰিজ কৰে নেট্ৰুৱাল মানে কিছু চেঞ্জ হ'ব নাই তাৰিখ পজিট নেটৱৰ্ক এসটৰ্না ক্ৰিয়েট কৰি থাকে ইয়াৰ বঢ়িলে অন্য়ৰ বঢ়িব তাৰপৰা টুৱেণ্টি ৱান নম্বৰ কোৱশ্চন যিব দ কনচেপ্ট অফ এক্সপেকটেড য়ুটিলিটিঅীৰি ৱাজ ফাষ্ট পষ্টুলেটেড বাই কিকটেড ইউটিলিটি থিঅৰি যি অঁ এইটাই প্ৰথমে কিনিয়েল বৰ্ণলি গেৰী বেকৰ বমল না নন গেৰী বেকৰ ত আমি পঢ়িলে টাইম এলকেচন বমল ত দলে চেলছ মেক্সিমাইজেচন আও ত'লে কি ৰে ডানি বৰ্ণলি ত এসপেকটেড ইউটিলিটি থিঅৰিকটেড য়ুটিলিটিঅৰী দি ডানি বৰ্ণলি তাৰপৰা নেক্সট টুৱেণ্টি টু কচিন আচিব ডেছ কষ্ট কৰ্ভ হেজ ফ্লাটৰ ইউচেভ মানে ক'ত ফ্লাটৰ ইউচেপ ত প্ৰায়তো এল এছ চি এল এম চি এল এম আৰ নন তা গোটেই হি অপচন অঁ কেৰ ইউ চেপটা হুই এছ এছ চি আ ফ্লাটৰ ৰিলে যোন এনভেলেপ কৰ আমি সচৰ চেপ যা হৈ যাব কণ এল এছ চি এইটাই হ'ব এছ এল এছ চিটা হৈ যাব আমাৰ ফ্লাটৰ ইউ চেপ তাৰপৰা নেক্সট টুৱেণ্টি থ্ৰী কচন অপৰ চেগমেণ্ট অফ কিং ডিমাণ্ড কৰ্ভ চজ দিমাণ্ড ইন ইষ্টিক ডিমাণ্ড ইনকম ইলাষ্টচিটি অফ ডিমাণ্ড অপৰ চেগমেণ্ট মানে আমাৰ কিং ডিমাণ্ড কৰ্ভৰ দুইটা চেগমেণ্ট অঁ এইটাই গোটেই এইটো পুনি অধে এমি তোটাই এমি ফ্লাটৰ ৰব আৰু গোটেই হ'ল ষ্টিপৰ ৰহিব এই যি ডিমাণ্ড কৰ্ভা তই অপৰ মানে উপৰটাৰ উপৰটাই ক'ৰ ৰচি এই চেপটা হ'ল ফ্লাটৰ চেপ ত সেইটাৰ ইলষ্টিক ৰণ্ডা ক'ৰ ৰবিব ইষ্টিকাৰ চেগমেণ্টাই ইন ইাল ইষ্টিক ইষ্টিক মানে যোন অধিক ৱাইড গেপটা ৰহিব মানে এমি ইক ৰ আছেগমেণ্ট ইন ইষ্টিকন ইলাষ্টিক ইষ্টিক যেতিয়া মানে ৱাইড ৰব এটা ইলাষ্টিক ডিমাণ্ড ৰ অপাৰ চেগমেণ্ট ল'য়াৰ চেগমেণ্ট ইন ইষ্টিকি ৰ অপশন এ হৈ যাব তাৰপৰা টুৱেণ্টি থ্ৰী গ'লে টুৱেণ্টি ফ'ৰ নম্বৰ কোৱশ্চন কোনো আচিব ত্বেণ্টি ফ'ৰ নম্বৰ ক'ৰবাত ডিজায়াৰ টু পজেছ এ ইউনিক কমোডিটি হেভিং এ প্ৰেষ্টিজ ভাল্যু ইজ ন এজ ত ডিজায়াৰ টু পজেছ এ য় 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 য়ুনিক কম্যুটি গোটেই ইউনিক কম্যুনিটোক আমি নিজে মানে ডিজায়াৰ কৰিব ইচ্ছা কৰিব সেই জিনিছা আমাৰ হ' হেভিং এ প্ৰেষ্টিজ ভেলু ত' তাৰ গোটেই প্ৰেষ্টজ ভেলু চোচাইটিৰে আমাৰ বঢ়ুথ সেই জিনি কিনিলে তো সেই টাইপৰ গুড কু কণ কোৱা যাব সেই টাইপৰ জিছ কি তাক ক' টাইপৰ ইফেক্ট কোৱা যাব স্ন'ব ইফেক্ট ভেবলেন ইফেক্ট বেণ্ড ৱাগ ইফেক্ট না নন অফিজ ৰাইট এই তিনিটা এই তিনিটা যাক ইফেক্ট ভেৰি ভেৰি ইম্পৰ্টেণ্ট তো এইগুড়িক মানে ক'ম প্ৰায়তো এক্সামৰে আছে আৰু এইটো ভেৰি কনফ্যুজিং মানে কনফিউজ ক্ৰিট কৰে পিলা মানৰ ভিতৰত তনব ইফেক্ট ক'ম ভেবলেন ইফেক্ট ক'ম বেণ্ড ৱাগ ইফেক্ট ক'ম তো এই চালু মই টিকে তাৰ থিঅৰিটা টিকে ডিছক কৰি দিটেলৰে তাৰপৰা এইাৰ ৰাইট অপচন কণ হ'ব কয় তই স্ন ইফেক্ট বেণ্ড ৱাগন ভেবলেন আল কনচেপ্ট ৰিলেটেড টু কনজুমৰ বিহেভিয়ৰ এণ্ড হাউ পিপুল মেক পৰচেজিং ডিচিছন তই কনজুমৰ বিহেভিয়ৰ উপে ডিপেণ্ড কৰে আৰু সেনে ক'ৰ টাইপৰ পৰচেজিং ডিচিছন নেওচি তাৰ উপৰি ডিপেণ্ড কৰোঁ এই সবু তিনিটা যাক প্রথমে আমি দেখা স্নো বিফেক্ট তো দ্য স্নো বিফেক্টেন ইন্ডিভিজুয়াল ডিজায়ার্স এ প্রডক্ট অর সভ বিকজ ইট ইজ এক্সক্লুসিভ অর রেয়ার তো এটা এক্লুসিভ হইত কিংবা রেয়ার হয়ে মানে বহু কম দেখ সেই টাইপ্র গুডস তো সেইটা হলে প্রেস্টিজ ভ্যালু সেটা ইনক্রিজ কর্নো হব তো ইন অদর সম কনজ্যুমর্স আর ওইলিং টু পে মোর ফর এ প্রডক্ট সিম্পলি বিকজ ইট ইজ প্ৰেছক্ৰাইবড ইজ বিং ইউনিক অৰ্ ইলাইট তুনিক অৰ্ ইলাইট থানে ইউনিক্ থয়াৰ থুনিক থাকা মানে ক' গোটেই প্ৰেষ্টিজ ভালু ইনক্ৰিজ কৰো তো সেইপাই সেই জিনিটা কিন্তু যা সেইটাক আমি কয় স্ন' ইফেক্ট ত দ অপিল লাইজ ইন দূচিবিলিটি এণ্ড দা ডিজায়াৰ টু ডিফ্ৰেনচিয়েট ৱান চেল ফ্ৰম অদৰ তাতে এসক্লুচিবিলিটি মানে কেৱল মানে জাখৰে ৰহ এণ্ড সেইটাই কণ চ কৰু নে ডিজায়াৰ টু ডিফ্ৰেনচিয়েট ৱান চেল ফ্ৰম অদৰ্ছ তো অ ঠাৰু তাক ডিফৰেনচিট কৰো মানে সেই জিনিছা ৰহিলে যে এ এই জিনি কেৱল মাখেৰে অঁ আৰু কাহাৰি পাখেৰে নাই তই টাইপৰ গোটেই ফিলিংছ আ গোটেই প্ৰেষ্টজ ফিলিংছ আছুথিব সেই টাইপৰ ইফেক্ট ৰে আমি ক' কয় স্নব ইফেক্ট বুলি কয় আমাৰ কচন লে চি থাকেজ ভাল্যু ইনক্ৰিজ কৰে ত ডিজাইৰ পজে ইউনিক কমোডিট ইউনিক কমোডিট প্ৰেষ্টিজ ভালু ইনক্ৰিজ কলে স্নব ইফেক্ট ৰব তাৰপৰা আও দুইটাই দেখিদে বেণ্ড ৱাকন ইফেক্ট ত বেণ্ড ৱাকন ইফেক্টৰে কোনো হু ন বেণ্ড ৱাকন ইফেক্ট ৰেফৰ্চ টু দা টেণ্ডেন্সি অফ পিপুল টু এডপ্ট চটান বিহেভিয়ৰ ট্ৰেণ্ডছ অ প্ৰিফৰেঞ্চেছ চিম্পি বিকজ অদৰ্ছ আ ডুইং স

তো আমি সেইটোক ফ'ল' কৰিবা ইন টৰ্মছ অফ কনজুমাৰ বিহেভিয়ৰ দি কেন মেনিফেষ্ট ইজ এন ইনক্ৰিজ ডিজায়াৰ ফৰ এ প্ৰডক্ট অৰ্ চৰ্ভ বিকজ ইট ইজ দ পপুলাৰ অৰ্ ট্ৰেণ্ডি তই পপুলাৰ থাকিবা ট্ৰেণ্ডি মানে লোক মানে সবু লোক প্ৰায়ত মেক্সিমম পিপুল মানে সেই জিনিটাক প্ৰিফৰ কৰোঁ ৰিগ্ছ অফ ইট ইং ভে ত' তাৰ ভ্যালু আমি কে অ সেগুলা আমার কিছু দেখবার আসে দেখা মার্কেটরে কোটা ট্রেন্ডিং চালছি এবে তো সেই জিনিস আমি ইউজ করা যেটা কি ডেমনস্ট্রেশন ইফেক্ট আমি আমিপার ব্যাড ওয়াগান ইফেক্ট্র তো সমস্ত লোক যা ইউজ করবে আমি সেই জিনিস ইউজ করা তো সেটা বেন্ড ওয়াগান ইফেক্ট হয়ে নেক্সট নেক্স চালু দেখা এন্ড দ্য লাস্ট ওয়ান ইজ ভেবলে ইফেক্ট তো দ্য ভেবলে ইফেক্ট ইজ নেমড আফ্টর ইকোনোমিক কি ইফেক্ট তো ভেবলেন ইফেক্ট নেম কাহ পরে মানে থ্রনষ্টিন ভেবলেন বা টি ভেবলে অ্যান্ড অফকোর্স ওয়ে দ্য ডিমান ফর এ প্রডক্ট ইনক্রিজেস ইজ ইটস প্রাইস রাইজেস এটি কোণ কৌচি না ডিমান্ড বডি বলে না প্রাইস বড়িলে তো এটা ল অফ ডিমান্ড এটি কার্যকারী করুনা কেঁকি না যেতে অধিক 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 প্রাইস বড় সেতে লোক মান ডিমান্ড বড় মানে লকজুরিস আইটেম রিচ পিপল মানে এটা এফোর্ড করতে মানে সেম ওডে কোণ যে দেখে দেখ সে দেখতে যে যেতে দামিকা জিছ আমি কি দিছ ইজ কণ্ট্ৰে টু দ ইউজুৱ ল অফ ডিমাণ্ড হুইজ টেচাৰ ইজ প্ৰাইছ অফ এ প্ৰড ইনক্ৰিজেছ কোৱাণ্টিটি ডিমাণ্ড ডিক্ৰিজেছা ল অফ ডিমণ্ডৰে আমি পঢ়ি থওঁ কিন্তু এই অফ ডিমাণ্ড কাৰ্যকাৰী কৰে কৰে ত দ ভেভলে ইফেক্ট অফকৰ্ছ বিকজ অফ দ হায়াৰ প্ৰাইছ অফ দ প্ৰডক্ট এনহেন্স ইট প্ৰিচিভ ভেলু এণ্ড ষ্টাটছ ত ইয়াৰ হায়াৰ প্ৰাইছ তাৰ কোন বঢ়ে ন ভেলু এণ্ড ষ্টাটছ দেইটা যাক ইনক্ৰিজ হৈ থাকে ত লজৰি গুড অফন একজিবিট দ ভেবলেণ্ফেক্ট ইজ দ কনজুমৰ এছোচিট হায়াৰ প্ৰাই উইথ প্ৰেষ্ট এণ্ড এক্সক্লিবিলিট হায়াৰ প্ৰাই অনুসাৰে তাৰ প্ৰেষ্টজুচিবিলিটি বঢ়ি থাকে তো ই ভেভলেন ইফেক্ট বি সেইভীয়া মানে ৰিচ পিপুল এফৰ্ড কৰ হায়াৰ প্ৰাইজি আউ বেণ্ড ৱাগে ইফেক্ট আমি পঢ়িলে ডেমনষ্ট্ৰেচন ইফেক্ট মানে অন্য়ে যা কিন্তু সেইটাই আমি কিনব্ ইফেক্টা ক'ত গোটেই ৰেয়াৰ প্ৰডাক্ট মানে যেতিয়া ৰেয়াৰ পেণ্টিং হৈ গ'ল ৰেয়াৰ ৰেয়াৰ আৰ্টিকেল যোন মিলু নথিব সেই টাইপৰ এসক্লুচিবিলিটি থাকিব ৰেয়াৰ প্ৰডক্ট কু কি কম স্নব ইফেক্ট আও যদি লকজুৰিয় আইটম কি আমি সেইটাই হৈ যাব ভেবলেন ইফেক্ট আমি কিন্তু আমি সেই জিনিছ কিণ্ড ৱাগেন ইফেক্ট ত এই তিনিটা টাইপৰ ইফেক্ট ৰোঁচি তাৰপৰা সময়ৰ আমি দেখি পাৰিবা কণ ন সময় যদি আমি দেখিবা কনক্লুজন ড্ৰ কৰিবা ত' অল থ্ৰী ইফেক্ট ইনফ্লুঞ্চ কনজুম বিহেভিয়াৰ তিনিটাই যাক্যুমৰ বিহেভিয়ৰটো ইনফুঞ্চ কৰোঁ দে অপৰেট ইন ডিফাৰেণ্ট ৱেজ দা স্ন ইফেক্ট ফ'কচ অন দ এপিল অফ এক্সক্লুচিবিলিট এসক্লুচিবিলিট মানে যোন ৰিয়াৰ কেৱল মানে এসক্লুচন পাই থাকিব এসক্লুচিলিট আ বেণ্ড ৱাগে ইফেক্ট এমফাচাইচেছ দ ইনফ্ল অফ ছিয় ট্ৰেণ্ড তোচিয়েল ট্ৰেণ্ডছ যা চাল সেই অনুসাৰে আমি কিনিলে সেইটা বেণ্ডুগন ইফেক্ট হ'ব এণ্ড দা ভেভলেণ্ড ইফেক্ট হাইলাইটছ দা ৰিলেচনশিপ বিটুৱিন্ন প্ৰাইছ এণ্ড প্ৰিচিভ ভেলু অৰ্ ষ্টাটছ ত প্ৰাইছ যে অধিক বঢ়িব সেই অনুসাৰে ভেল্যু আৰু ষ্টাটছৰ বঢ়িব তই তিনিটা যাক ইফেক্ট ৰ আমি আমাৰ বেক টু কোৱশ্চন যোৱা কন কণ সেই অনুসাৰে আমাৰ এনচৰ কণ হ'ব দেখিবা ত' ত'লে এই কওঁ ডিজায়াৰ টু পজেছ এ ইউনিক কমোডিটি হেভিং এ প্ৰেষ্টিজ ভাল্যু তা ক'ব য়ুনিক কমোটিট প্ৰেষ্টজ ভাল্যুকু ইনক্ৰিজ কৰুনিক মানে কোন সেইটাই হৈ যাব স্নব ইফেক্ট তো বুজিহে এই তিনিটা যাক ইফেক্ট ভালছে মনে ৰখিব ইউনিক্ লে সেইটা স্নব ইফেক্ট ৰহিব আৰু লকজুৰিয় আইটম টে ৰিচ পিপুলে প্ৰিফৰ্ড কলে সেইটা ভেভলোন ইফেক্ট হ'ব আৰু সমসে যোন কিন্তু আমি সেইটাই কিলে সেইটাই হৈ যাব বেণ্ডগান ইফেক্ট তাৰপৰা নেক্সট টুৱেণ্টি ফাইভ নম্বৰ কোৱশ্চন কিবা টুৱেণ্টি ফাইভে দ ডিমাণ্ড কৰ্ ফৰ এ ভেবলেন গুড ত ভেবলেণ্ড গুডৰ ডিমাণ্ড কভা কেমি হৈ মানে যেতিয়া গুডছৰ প্ৰাইছ বঢ়িবে ডিমাণ্ড বঢ়িব এটা ক'ত অপৱাৰ্ড স্ল'পিং হ'ব অপৱাৰ্ড স্ল'পিং ডাউনৱাৰ্ড স্ল'পিং বেকৱাৰ্ড বেণ্ডিং তাইট অপচন ক'ৰ হৈ যাব ভেবলেন গুডৰ ডিমাণ্ড কভট এমি অপৱাৰ্ড স্ল'পিং মানে এই প্ৰাইছ বঢ়িলে ডিমাণ্ড ক'ম হ'ব ইনক্ৰিজ হ'ব এই প্ৰাইছ প্ৰাইছা যেতিয়া ইনক্ৰিজ হ'ব সপটে ডিমাণ্ড ক' হ'ব ইনক্ৰিজ হ'ব তা ৰট অপচন ক'ৰ হৈ যাবি ত'লে ভেবলেন গুডৰ ডিমাণ্ডা অপৱাৰ্ড স্ল'পিং ৰবিব এ হৈ যাব ৰাইট অপচন নেক্সট কোৱেশক যোৱা টুৱেণ্টি ছিক্স নম্বৰ কোৱশ্চন এ পৰচন হুই ইজ ৱেলিং টু টেক ম'ৰ ৰিক্স ৱাইল ইনভেষ্টিং ইন অৰ্ডৰ টু আৰ্ণ হায়াৰ ৰিটছ ত হায়াৰ ৰিটিব মানে আনিব চাহু অধিক ৰক্স নেব তাক কণ কোৱা যাব ৰিক্স লভৰ্ ৰিক্স ওট্ৰা ৰ এভটৰ না নন তিক্স লভৰ্ মানে যেতিয়া অধিক ৰিক্স থিয়ে সে অধিক ইনভেষ্ট কৰিব আৰু ৰস এভৰ্টৰ মানে যি এভইড কৰে ৰিক্স কু মানে যেতিয়া অধিক ৰিক্স টে সেই কম ইনভেষ্ট কৰিব আৰু ৰক নিউট্ৰা মানে সেই ওট্ৰা ৰব সেই কিছু একচন নাব নাই তো এই ৰাইট অপশন ক'ৰ হৈ যাব ৰিক্স লভৰ্ মানে এতিয়া যেতিয়া অধিক ৰিক্স যেতিয়া আমাৰ কণ ৰ অধিক ৰে অধিক সেই কণ কৰিবমেণ্ট সত্তে অধিক আিক্স য়ুট্ৰা ক' হ'ব নিক্স যেতিয়া অধিক ইনভেষ্টমেণ্ট সত্তে কম মানে ৰিক্স কিয় এভৰ্ট এভৰ্ট কৰিব কম কৰিব আৰু ৰিক্স ওট্ৰা মানে চেম ৰ কিছু চেঞ্জ কৰিব নাই দ ৰট অপচন হিয়াৰ দাইট অপচন ইজ এ তাৰপৰা টুৱেণ্টি চেভেন নম্বৰ কোৱশ্চিন কচিবা ইণ্ডিভিজুলছ ইফৰেঞ্চ বিটুৱিন্ন ভেৰিয়েভল অফ ৰিক্স ইজ নন ইজ মানে ইণ্ডিভিজু সেই কণ ৰ ইন ডিফৰেঞ্চ ৰবিব মানে ইন ডিফৰেঞ্চ মানে ৱিকান চে দি ইজ নুট্ৰা নিউট্ৰা ৰৈ পাৰে ইন ইন ডিফৰেঞ্চ মানে কিছু এচন নেব নাই ত'লে বিটুৱিন ভেৰিয় লেভল অফ ৰিক্স ইট ইজ ৰিক্স লভৰ্ ৰিক্স ওট্ৰা ৰস এভৰ্টৰ তষ্ট কৈলি ত'লে ৰট অপশন ক'ব সেইটা ৰ নিউট্ৰা ৰ মানে ইনডিফাৰেণ্ট ৰ' কিছু ডিচিচন সেই নাব নাই আও তাৰপৰা টুৱেণ্টি এইট নম্বৰ কোৱশ্চন ৱেন অল দ ইনপুটছ আ ইনক্ৰিজ ইন দপ'চন দা প্ৰডকচন ফংচন ইজু বি যদি সবু ইনপুটগ গুড়িক আমি চেম প্ৰপ'চন ইনক্ৰিজ কৰবা ত'লে আমি ক' কয় প্ৰডকচন ফংচনক হমোজেনিয় নমোজেনিয় হমথেটিক হমোজেনিয়ানে কণ চিমিলাৰ মানে একা ভৰিয়া যিব প্ৰডকশন ফংচনটা আমি ক' কয় মানে পঢ়ি থাকে আমি হোমজেনিয় প্ৰডকচন ফংচন মানে সব ই অল দ ইনপুটছ আ ইনক্ৰিজ ইন দেম প্ৰপ'চন ত হমোজেনিয় প্ৰডকচন ফংচন ক' হুই সবু ইনপুটছ গুড়ি আমি চেম প্ৰপ'চন ইনক্ৰিজ কৰে থওঁ তাৰট অপশন হৈ যেক্স কেশচ্চন টুৱেণ্টি নাইন নম্বৰ কোচ্চন ইন লিনিঅৰ হোমজেনিয় প্ৰডকচন ফংচন দা ডিগ্ৰী অফ প্ৰডকচন ফংচন ইজ ই লিনিঅৰ হমোজেনিয় প্ৰডকচন ফংচনলৈ ৱান জিৰ' গ্ৰেটৰ দেন ওৱান তাইন ৰপচন হৈ যাব ক'ত লিনিঅৰ মানে ক' না যোন ভেলু তাৰ আছোঁ হোমজেনিয়ডকচন ফংচনলৈ ওৱান আছু ৱান আছিলে তাক লিনিঅৰ প্ৰডকচন ফংচন কোৱা যায় ৰট অপচন এ হৈ যাব তাৰপৰা থাৰ্টি নম্বৰ কোৱশ্চন এৰ' চেনেৰি মিনহান্স এণ্ড ছল' মিনহ এণ্ড ছল' হেভ ডেভলপ দ কনচেপ্ট হ'ব হমোজেনিয় প্ৰডকচন ফংচন চি ই এছ প্ৰডকচন ফংচন হমোথেটিক প্ৰডকচন ফংচন নন তি যোন চাৰিজনে ইকনমিষ্টৰ নেম অ এৰ' চেনেৰি মিন চ'ল' এনে ক'ৰ টাইপৰ প্ৰডকচন ফংচনক ডেভলপ কৰিলে সেইটো ৰাইট অপশন হৈ যাব চি ই এছ প্ৰডকচন ফংচন মানে কনষ্টাণ্ট ইলাষ্টচিটি অফ সফিটুচন তনষ্টাণ্ট ইটি অফ সফুচন কি দিছিলে আমি কৈপাৰ যে

আৰু যি ডানে বৰ্ণলিছিল গোটেই কুৱেশন লৈ থাকিল সেইটা যি এক্সপেকটেড য়ুটিলিটি থিয়ৰীৰি ডানিল বৰ্ণলি দি আ বমল দিছিলে ক'ত চেলছ ৰেভেন্যু মাক্সিমাইজেচন আ গেৰী বেকৰ হৈ যাইট অপশন টাইম এলকেচন এই টাইম আলোকেচন অঁ সেইটা গেৰী বেকৰ তাৰপৰা নেক্সট হ'ব থাৰ্টি টু কোৱশ্চন আচিবা মাৰ্কোভিষ্ট মডেল প্ৰিজিউমড জেনেৰেলি ઇનભેસ્ટર્સ આર રિક્સ લવર રિક્સ નેુટ્રાલ્લ રિક્સ એભટર ના કોણ તો માર્કિસ્ટ મડેલ સિ પ્રિઝ્યુમ કં કરી જે ઇનભેસ્ટર મને કે ટાઈપ્રાંત તો તરટ અપિક્સ એભર મને પ્રાયત બહુ જણ રિક્સ નવાપી ચાંત ચાંત કણ જે આમે રિક્સકુ કેમ એભોડ કરવા બરં રિટર્ન કમ આસુ બટ રિક્સ કુ કેમ કમ કરવા તો રઈટ અપસન સી હોઈ જ তাৰপৰা থাৰ্টি থ্ৰী কচেণ্ট এ পাৰ্চন এচেপ্ট ৰিক্স বৰ্থ অন দ্য বেচিছ অফ পচিবল লচেছ অৰ্ গেন্স এণ্ড দ ইউটিলিটি গেণ্ড ফ্ৰম দা এচন ইটছেলফ দিছ ইজ নেজ ত' সেইটাক ক' কোৱা যাব ত এই কনচেপ্টু আমি ক' টাইপ্ৰ হাইপ'থেচিছ কয়া মানে পাৰ্চন আচেপ্ট ৰিক্স বথ অ দা বেচিছ অফ পচিবল লেনছ মানে ৰিক্স কিয় ক' গ্ৰহণ কৰিব লৈ পাৰে কি গেন হৈ পাৰে এণ্ড দা ইউটিলিটি গেন ফ্ৰম দচন ইট যা কিছু য়ুটিলিটি পাৰিব তই হাইপ'থেচিছকু ক'ম কয় থাৰ্টি থ্ৰী ৰট অপছন বর্ণলি হাইপোথেস মার্কোভিটস হাইপোথেস সেভেজ হাইপোথেস তো রাইট অপশন হয়ে এটা কোণ বর্ণল হাইপোথেস কাইকি না আমি আপনি পড়েছিল পূর্ণর কনসেপ্টা কনসেপ্টটা দিয়ে কোণ ড্যানিয়েল যে এক্সপেক্টেড ইউটিলিটি থিওরি তো সে আইদর লস পারে কিংবা মানে গেন হয়ে পারে তো সেই কনসেপ্ট অনুসারে এই যে হাইপোথেসটা বর্ণলি হাইপোথেস অটে বর্ণলি দিয়ে তাপেৰে থাৰ্টি ফ'ৰ নম্বৰ কিনিব মডৰ্ণ থিঅৰি অফ কষ্ট কৰ্ভ হেজ এ ডেষ্ট আটাইপ অফ চেপ ত চৰ্ট ৰন্ৰে যোন ক' কষ্ট কৰ্ভট কেমি হৈ থাকে ছচৰ চেপ ইউ চেপ না এল চেপ ত থাৰ্টি ফ'ৰৰ ৰাইট অপশন হৈ যাব যে চৰ্ট ৰন মডৰ্ণ থিঅৰি অফ কষ্ট কৰ্ভ ত মডৰ্ণ থিঅৰি অফ কষ্ট কৰ্ভৰে চৰ্ট ৰনৰ চেপটা ক'ৰ হৈ এমি সছৰ চেপ সছৰ

এভৰেজ কষ্ট কপটা এল এছ চি টাই এল চেভ বুলি হৈ থাকে বুলি মডৰ্ণ ইকনমিষ্ট মানে ক'লে মানে এই টাইপৰ এল এছ চি লং ৰন এভৰেজ কষ্ট কফ তি গোটেই ৱাৰ্ড দেখিব মডৰ্ণ দিছে বাট আমাৰ যোন ট্ৰাডিচনা থিঅৰী অনুসাৰে আমাৰ চৰ্ট ৰন এভৰেজ কষ্ট কৰ্ভা কণ হুই ইউচেফ হ'ব এই টাইপৰ ইউচেপ হু চৰ্ট ৰন এভৰেজ কষ্ট কৰ্ভা কিন্তু মডৰ্ণ ইকনমিষ্ট মানে ক'লে চৰ্ট ৰনটাই ক' হ'ব সচাৰ হ'ব আউ নেক্স হ'ল আমাৰ লং ৰন এভৰেজ কষ্ট কৰ্ভ এল এছ চি কৰ্ভটাই এল এছ চি কৰ্ভটা জেনেৰেলি আমাৰ ক'ৰ ৰোহে ন ফ্লাটৰ ইউচেফ বা এনভলপ কৰ ৰহে কিন্তু মডৰ্ণ ইকনমিষ্ট মানে ক'লে সেইটা পুরা কন ম মানে সসর বা যে আমার এনভেলপ নহ কি সেটা এলসেপ মানে এমনি ডাউনওয়ার্ড স্লোপিং হুয়ে তো এটা মডর্ন মান ভিউ লা মানে ট্রাডনাল ক্লাসিকাঙ্কর ভিউ অলগা লা মডর্ন মান অলগা লা তো মডর্ন অনুসারে কন হুয়ে সেটা মনে রখব তো মডর্ন এলএসি করবটা কন রহব না এলসেপ ক্লাসিকাল অনুসারে সেটা এনভেলপ যে এনভেলাপ টাইপ্র রয়ে বা ফ্লাটর ইউ সেপ হয়ে থাকে তো মনে রখিব দুইটা ভিতরে ডিফরেস তাপরে থাৰ্টি চিক্স হ'ব দা এভৰেজ ভেৰিয়েবুল কষ্ট ইজু দা ট'টাল ভেৰিয়েবুল কষ্ট ডিভাইডেড বাই দোটাল আউটপুট তি চি ডিভাইডেড বাই দোটাল আউটপুট এইনচৰ হিচাপে যে এভৰেজ ভেৰিয়েবল কষ্ট আই ইজ ইয়াল টু ক' যে এ ভি চি ইজু টিভি চি বাই কু আমাৰ যমুলা অনুসাৰে এ ভি এভৰেজ ভেৰিয়েবল কষ্ট ইজু ট'টাল ভেৰিয়েবল কষ্ট বাই ট'টা ক্ৱাণ্টিটি তথি ৰ অপচন টিভি চি ডাইড বাই ট'টাল আউটপুট এইটাই হি এভৰেজ ভেৰিয়েবল কষ্ট হৈ যাব এ ভি ইজু টিভি চি বাই কু ত ৰট অপচন এ হৈ যাব তাৰপৰা থাৰ্টি চেভেন নম্বৰ কোৱশ্চিনটো আচিব হু ক্লাছফাইড ইকনমিক্স অফ স্কেল

তো এটি অছি অফ স্কেল তো এটি দেখা অফ স্কেল আর বেনিফিটস অ্যান্ড এডভাটেজেস অফ এ ফার্ম ইজ ইট এক্সপ্যাডস ইটস তো যেতে প্রডকশনটা বড় কণ হ'ব ন মানে এই যি কণ ৰ ফাৰ্মৰ বেনিফিট সত্তে হ'ব মানে প্ৰডকশন বঢ়িলে সেই অনুসাৰে কষ্ট অফ প্ৰডকচনটা কম হ'ব এণ্ড প্ৰফিটা অধিক অধিক হ'ব তইটাই হি তাৰ ইকনমিক অফ স্কেল আমি কয় মানে যেতিয়া অধিক প্ৰডকশন হ'ব কম খৰচ মানে খৰচটাই কম ৰ ত ইকনমিক অফ স্কেল ৰিড্যুছ দ এভৰেজ কষ্ট তি যেতিয়া অধিক প্ৰডকশন হ'লে আমাৰ যি এভৰেজ কষ্টি হাৰাহাৰি তাৰ খৰচটা সেইটা কণ হ'ব আস্তে আস্তে কম কমিবা ইকনমিক্স অফ্ স্কেল কোৱা যায় আৰু ডিছ ইকনম অফ স্কেল মানে সেই জাগাৰ অধিক খৰচ হ'ব ইকনমিক্স অফ স্কেল মানে যেতিয়া অধিক প্ৰডকশন কৰিব কম খৰচ হ'ব তই দি প্ৰকাৰ অঁ গোটেই হ'ব ইণ্টাৰনাল আও গোটেই এক্সটেৰনাল তো ইণ্টৰনাল ইকনমিজে ইণ্টাৰ্না ইকন'মিছ হেপেনছ ইনচাইড এন অৰ্গানাইজেচন গোটেই অৰ্গানাইজেচন ভিতৰত যা কি ঘটে তই ইণ্টাৰনা ইকনমিছ অফ স্কেল মানে তাৰ কষ্ট অফ প্ৰডন কমে ইকনমিজ ইণ্টাৰনা আল ক'লে এডভাণ্টেজেছ অফ দা ইণ্ডষ্ট্ৰি এজ এন হল এইটো পূৰা ইষ্ট্ৰি এই কেৱল ফাৰ্মৰ বেনিফিট হ'ব মানে ফাৰ্ষ্টাৰে অলি এইট আমি কৈপাৰ ইণ্টাৰনাল মানে কেৱল সি ফাৰ্মৰ বেনিফিট হ'ব আসটেৰ্নাল মানে এটি হল ট'টাল ইণ্ডষ্ট্ৰি তাৰি পূৰা ইণ্ডষ্ট্ৰি আ ইণ্ডষ্ট্ৰি ৰ বেনিফিট হ'ব কেৱল সিংল ফাৰ্মৰ তাৰি ভিত বেনিফিট হ'লে সেইয়া ইণ্টাৰনাল হৈ যাব আৰু হল পূৰা সমস্তৰ বেনিফিট হলে সেইটা ইণ্ডষ্ট্ৰি অকু আছে তাপেৰে এতিয়া আছোঁ যি ইণ্টৰনাল লেবৰ ইকনমিজ হৈগলা মাৰ্জিনাল ইকনমিজ মাৰ্কেটিং টেকনিকাল ৰয়ৰিং ট্ৰাঞ্চপোৰ্ট ষ্ট'ৰেজ ইকনমিজ সবুৰে মানে এই যি লেবৰৰ আমাৰ কষ্ট অফ প্ৰডকচনটা কম মানেজেৰিয়কনমিজ মানে আমি কম মানে ঠিক ভাৱেৰে মেনেজ কলে কম খৰচতে অধিক লাভ নাই পাৰিবা মাৰ্কেটে বি সেইভীয়া মানে যেতিয়া অধিক মাৰ্কেটিং হ'ব সত্তে কম খৰচ হ'ব টেকনিকাল টেকনিকালি আমি মানে টেকন'লজি অধিক হাই টেকন'লজি য়ুজ কলে অধিক প্ৰডকশন আমি কৰি পাৰিবা ৰিক্স বিয়ৰিং সেইভাগ্ৰাঞ্চপৰ্ট ষ্ট'ৰেজি যিক মানে তুমি গোটেই জিনি নেকি এইটো যেতিয়া দূৰ যাব সেইভীয়া হিউজ ক্ৱাণ্টিটৰ নেলে কম খৰচ হ'ব সেইগুড়িক ইণ্টাৰনাল ইকনমিজ ভিতৰত আছোঁ এক্সটেনাল ক' ইকিজ অফ গভমেণ্ট একচন গভমেণ্টৰ একচন অনুসাৰে আমাৰ পূৰা টল হল ইকন'মি উপে তাৰ ইম্পক্টা পঢ়িব তাৰপিছত ইকনমিছ অফ কনচেণ্ট্ৰেচন ইকনমিক্স অফ ইনফেচন ইকন'মিছ অফ মাৰ্কেট তই অভৰ অল এটা হ'ল মাক্ৰ কনচেপ্ট এইটো হ'ব মাইক্ৰ' কনচেপ্ট মানে এটা ৱিদিন ফাৰ্ম এইটাৰ হ'ব আউটচাইড ফাৰ্ম ত দেইটা ইণ্টাৰনা এক্সটৰনাল ইকনমিছ তা আলফেড মাৰ্চা কনচপ্টা দেভেনৰ ৰট অপচন হৈ যাব আলফেড মাৰ্চল হু ক্লাছিফাইড ইকন অফ স্কেল ইণ্টু ইণ্টাৰ্না এণ্ড এক্সটাৰ সেই হ'ব আলফেড মাৰ্চল তাৰপৰা নেক্সট কুৱেশ্যন আচল থাৰ্টি এইট ডেছ কৰ্ভ ইণ্টৰছেক্ট দা এছ এ ভি চি কৰ্ভ এট ইটছ মিনিমমম পইণ্ট মানে চৰ্ট ৰন এভৰেজ ভেৰিয়েবল কষ্ট কু কি মিনিমম পয়েন্ট রে ছে ছেদ করে মানে আমার যদি কব্যা এটা হচ্ছে এস এসি এটা হচ্ছে সর্ট রন এভরেজ কষ্ট এটা হচ্ছে সর্ট রন এভরেজ ভেরিয়েবল কষ্ট আপ তার মিনিমম পয়েন্টে কিদ করি এটা হচ্ছে এম কর মার্জিনাল কষ্ট কর তো এটা এই আমি কষ্ট করব রে পড়ি লে তি সট রন এভরেজ ছেদ করছি মিনিমম পয়েন্টের সি হোক কষ্ট কর তো রাইট অপশন এম

এ বি চি ডি তি দে এল এছ চি এল এছ চি মানে ক'ত লং ৰন এভৰেজ কষ্ট ক অফ ভেৰিয়েবল প্ৰপ'চনটা সেইটা হ'ব ক' চৰ্ট ৰনৰ কনচেপ্ট চৰ্ট ৰন আমাৰ লেৰিয়েবুল প্ৰপচন কাম কৰে আৰু ল অফ ৰিটৰ্ণ টু স্কেল এইটাৰ হ'ল লং ৰন্ৰ কনচেপ্ট তাৰি ৰ অপচন ক' হ'ব এল এছ চি কণ ৰিিফ্লেক্ট কৰোঁ ল অফ ৰিটৰ্ণছ ল অফ ৰিটৰ্ণ টু স্কেল ইণ্ডিকেট কৰোঁ আমাৰ ৰট অপচন বি হৈ যাব কিন্তু এইটাৰ মানে এন্সৰ ভুল দিছে এ দিছে বাট বি এই্ৰোপ্ৰিট এন্সৰটাই বি ৰহিব লজ অফ ৰিটু স্কেল কাইৰ্ট ৰনৰে আমাৰ ল ভেৰিয়েবল প্ৰপ'চন অপৰেট কৰে লং ৰন্ৰে লজ অফ ৰিটু স্কেল অপৰেট কৰে তল এছ চি টে ত'লে কোন ৰিফ্লেক্ট কৰিব লজ অফ ৰিট টু স্কেল ৰাইট অপশন বি হিচিব তাপেৰে ফৰ্টি নম্বৰ কোৱশ্চিন কোন আচাৰ দ মিনিমম পইণ্ট অফ এ টি চি এভৰেজ ট'টাল কষ্ট ইজ এট ডেছ পজিচন অফ দ মিনিমম পইণ্ট অফ এ বি চি মানে আমাৰ কণ যি এভৰেজ কষ্ট আজ ভেৰিয়েবল কষ্ট মাৰ্জিনাল কষ্ট তই যি মিনিমম পইণ্টা কাহাৰ যোন এভৰেজ ভেৰিয়েবল কষ্ট এটা হ'ল এভৰেজ ট'টাল কষ্ট ত'টাল কষ্ট ভেৰিবল কষ্টৰ ক'ৰ সাইড্ৰ ৰবিবা ৰট সাইড্ৰে ৰ কাই আউট ডিটেইল ভালচে ডায়গ্ৰাম শ' কৰি যে এই যি এ টি চিটা এ ভিচি ৰ ক'ত ৰাইট্ৰ অনা তই ফিগৰটাই দেখ এই ফিগৰ জানিপাৰিব এইটো দেখ এভৰেজ ট'টাল কষ্ট কৰাৰ মিনিমম পইণ্ট এইটাই এইটা হ'ল ক' এভৰেজ ভেৰিয়েবল কষ্ট তাৰ মিনিমম পইণ্ট তাৰিখ মাৰ্জিনাল কষ্ট তাক ছেদ কৰি গ'ল তাৰিখ এভৰেজ ভেৰিয়েবল কষ্ট এভৰেজ ট'টাল কষ্ট ত এভৰেজ ট'টাল কষ্ট এভৰেজ ভেৰিয়েবল কষ্টৰ ক'ৰ ডাণ পটে অঁ এইটাৰ তাৰ ৰাইট সাইড তাৰি ৰাইট চাইড্ৰে ৰট অপচন ক'ৰ হৈ যাব ৰাইট সাইড কৈছে দা মিনিমম পইণ্ট অফ এ টি চি ইজ এট আইট পজিচন অফ দ মিনিমম পইণ্ট অফ এ ভি চি ত ভি চি ৰট সাইড্ৰে ৰ কি এভৰেজ কষ্টৰ মিনিমম পইণ্ট ত' ৰ অপচন এ হৈ যাব তাৰপৰা নেক্সট কেশচন কোন আচাৰ ফৰ্টি ৱান কেশচেন কাডিনাল য়ুটিলিট এনা কনজুমৰ ইকোলিব্ৰম ৱাজ ডেভলপ বাই কাডনাল আউ অনাল আমি ডিটেলছৰে পঢ়িছিলে য'ত ফাৰ্ষ্ট মানে থিঅৰীৰে কাডিনাল কিল বৰ্ণলি গেৰী বেকৰ আলফ্ৰেড মাৰ্চাল ত কাডনাল য়ুটিলিটি কনচেপ্ট কি আলফ্ৰেড মাৰ্চাল চি হৈ যাব এই ৰাইট অপশন তাৰপৰা নেক্সট হ'ব ফৰ্টি টু কচেন এম চি এট এনি লেবল অফ আউটপুট ইজ গিভেন বাই দ মাৰ্জিনাল কষ্ট স্লপ অফ ট'টাল কষ্ট কৰ অফ ট'টাল ভেৰিয়েবল কষ্ট কৰৰ্টি থ্ৰী ন তাৰপৰা অপচন লৈ কোন দেখিদাবা টিকে স্লপ অফ আইদৰ টি চি অৰ্ টিভি নন অফ দিছ ত' এই আমাৰ এম চিটা কাহাৰ স্লপ হ'ব এঠি এম চিটা টি চি ৰুই পাৰিব টিভি চি হৈপাৰিবমি ন এইজাগ দেখ এম চি ইজ এন এডিচনাল কষ্ট তো অ্যাডিশনাল কস্ট ডিফেন্স ক্যান নট বি ফিক্স কস্ট তো এটা তো এডিশন যেহেতু হোক তো এডিস হেলে সেটা তো ফিক্স হব না তো ইট ক্যান অন্লি বি ভেৰিয়েবুল কষ্ট দে ফৰ এম চি কান বি এষ্টিমেটেজ ইন আইদৰ ৱেজা কেৱল ভেৰিয়েবুল কষ্টু হি মাৰ্জিনাল কষ্ট আচিব মাৰ্জিনাল কষ্ট ক'ম নেট এডিচন টু ট'টাল কষ্ট ত এডিচন হ'ব তই এডন লৈ ভেৰিয়েবল কষ্টৰু আচিব এইটাই দি প্ৰকাৰ এম চি এজিকুৱালু টি চি এন মাইনছ টি চি এন মাইনছ ৱান অৰ্ আমি লেখি পাৰিব এম চি এজিকালু টিভি এন মাইনছ টিভি চি এন মাইনছ ৱান মানে ট'টাল কষ্ট অফ এন মাইনছ ট'টাল কষ্ট অফ এ মাইনছ ৱান কিভি চি আমি নিপাৰ এম চি বাহাৰ কৰি পাৰিবা কিমা টি চি ট'টাল কষ্টটো এম চি বাহাৰ কৰিবা ত' এই ফিক্স ৰো হ'ব নাই কেৱল ভেৰিয়েবল ৰহ আইদৰ টি চি হৈ পাৰে কি ভি চি হৈ পাৰে ত' ৰট অপচন আইদৰ টি চি অৰ্ টিভি দুইটাৰো আমি তাৰ স্লব বাহ কৰি পাৰিবা তি কচন ৰ ট'টাল ফিক্স কষ্ট ইজ হৰেজেণ্টা ষ্ট্ৰেট লাইন ভৰ্টিকা হাইপৰবুলা নন অফ দিছ নে বথ হেণ্ড বি তো টি এফ চি তফ চি ক' হ'ব কেমি হ'ব ন এই টাইপৰ এইটাই হৈ যাব টি এফ চি আমাৰ এ এফ চিটা ক' হ'লে ৰেক্টাংগুলাৰ হাইপৰবুলা আি এমি হৰেজন্টাল হৰেজেণ্টা ষ্ট্ৰেট লাইন এটি ৰাইট অপশন হৈ যাব দোটাল ফিক্স কষ্ট ইজ হৰেজেণ্টা ষ্ট্ৰেট লাইন তাৰপৰা ফৰ্টিছেভেন কোৱশ্চন কু আছে দ কষ্ট ইনকৰ্ড অ প্ৰডুচান এডিচনা ইউনিট অফ এ কমোডিট ইজ নন এজ গোটেই এক্সট্ৰা ইউনিট কমোডিটি প্ৰড্যুছ কৰিবলৈ যি খৰচ লাগে সেইটোক মাৰ্জিনাল কষ্ট কৰ্ কয় ন এভৰেজ কষ্ট কয়া ন'টাল কষ্ট কৰ নন অফ দিছ ত ফৰ্টিছেভেনৰ ৰাইট অপশন ক'ৰ হৈ যাব মানে যোন এক্সট্ৰা ইউনিট প্ৰড্যুছ যা খৰ্চ লাগে সেইটাক ক' কয় মাৰ্জিনাল কষ্ট কৰ নেট এডন টোটাল কষ্ট সেইটোৱে হ'ব মাৰ্জিনাল কষ্ট ত ৰাইট অপশন এ হি যাব নেক্সট ফৰ্ট এইট কোৱশ্চিনটো যোৱা দা এল এ চি কৰ্ভ এনভলপ্ছ ডেছ কৰ্ভ এণ্ড ইজ দে ফৰ কল্ড দা এনভলপ কৰ্ভ ত এল এছ চি কৰ্ভ এনভেলভছ সেইটোৱে ক' টাইপৰ কৰ্ভটা ৰহে যি এল এ চি কৰ্ভা কাহাৰ মানে এনভেলপ্স ৰ এছ এচি না এছ এম চি না এল এম চি না নন যাওঁ আমি এনভেলভ কৰ্ভ সেই থওঁ ত এল এচিটা এছ এছ চি কৰ্ভৰ এনভেলপ কৰ্ভট হৈ থাকে এল এছ চি কাইনা আমি যোন মানে কণ কৰিব এল এছ চিটা ড্ৰ কৰিবা এই টাইপৰ তা কাহি এল এছ চি হৈ থাকে এছ এছ চি সবুগুড়িক ছট ছি ৰ কম্বনেচন এই যে এইগুৰা চবু এছ এচ চি এছ এচি ৰ কম্বনেচন আমাৰ এল এছ চি আছে তল এচ চি কৰ্ভ এনভেলপ্ছ আমি লিখিপাৰ যে এছ এ চি চৰ্ট ৰন এভৰেজ কষ্ট কৰ্ভৰ মানে কণ মৰ্জ হৈ এছ এছ চি মানে এল এল এম চি টে হৈ যায় এল এম চি এগুড়িক সবু এছ এছ চি তাৰট অপশন ক'ৰ হৈ যাব এছ এচ চি চৰ্ট ৰন এভৰেজ কষ্ট কৰ্ভ দেন ফৰ্টি নাইন নম্বৰ কোৱশ্চিন কোন আচিব দ লং ৰন্ ইজ দ পিৰিয়ড অভৰ হুইচ অল ফেক্টৰছ বিকম ত লং ৰন্ৰে সবু ফেক্টৰ গুড়িক কম ৰে ভেৰিয়েবল কনষ্টাণ্ট ভৰ্টিকা মুিভিয়ি গোটেই কোৱশ্চন ডিছকচ কৰিছিল লং ৰন্ৰে চবগুড়িক ক'ৰ হৈ যাব ভেৰিয়েবল হৈ যাব আৰু চৰ্ট ৰনৰে কিছু ফিক্স আছে ভেৰিয়েবুলন্ৰে অল দ ফেক্টৰছ আ ভেৰিয়েবল ফেক্টৰ সবুকিছ ফেক্টৰ আমি চেঞ্জ কৰি পাৰিব এই ৰাইট অপচন ফৰ্টি নাইনৰ এ হৈ যাব তু ডেট লাষ্ট কোচ্চন এইটো আমাৰ লাষ্ট কোৱশ্চন ৰ আজিৰ লাষ্ট কোৱেশ আউ তাৰপৰা নেক্সট আমি আউ ফিফি কেশচন ডিছকচ কৰিব তাত মাৰ্জিনাল প্ৰডক্টিট थोरी ऑफ डिस्ट्रीब्यूशन इज एसोोसीएटेड विथ द मार्जिनाल प्रोडक्टिविटी थीओरीटा को किए दे आडम स्मिथ लियोनल रमिन्स जेबिक क्लर्क ना नन द मार्जिनाल प्रोडक्टिविटी थोरीटा दे किए ना सी हूँ जेबिक क्लर्क क्लर्क प्रोडक्टिविटी प्रडक्टिविट ऑफ डिस्ट्रीब्यूशन डिस्ट्रब्यूसर डिस्ट्रीब्यूशन जो मार्जिनल प्रोडक्टिविटी थी ऑफ व्वेजेस जो थी तो सीटा आम जेबिक क्लर्क ৰাইট অপচন চি হৈ যাব এই ৰাইট অপচন ত' আজি আমি ডিছকচ কৰি দলে ফিফটি এম চিকু ত আশা কৰে ক্লাছে সমস্ত ভাল লাগু যদি কিছু ডাউট ৰমচিকুৰে ত'লে কমেণ্ট চেকচন কমেণ্ট কৰিবক্টিফাই কৰিব ট্ৰাই কৰি তো নেক্সট ভিডিঅ'ৰে আমি সেইভীয়া ক্লাছ টু আচিব ফিফটি এম চিকু টু থ্ৰী মানে টু হণ্ড্ৰেড কোৱশ্চন ৰটেল ডিছকচ কৰিব মাইক্ৰ' ইকনমিক্সৰে আউ যি মানে প্ৰিভিয়ে থিঅৰী ক্লাছে দেখি না হওক প্লেষ্ট যাইকি দেখিপাৰিবিঅৰি ক্লাছে আৰু টেলিগ্ৰাম গ্ৰুপ্ৰে জইন হৈ গলে কিছু অপডেট পাই যাব তেক্স ভিডিঅ'ৰে আমি ইয়াৰ পাৰ্ট টু বা ক্লাছ টু उ औ नेक एसिड सेते पर्जन्त समस्तको थ्यांक यू जय जगन्नाथ